Hey everyone, welcome back to my YouTube channel. I am Vikas, and my channel is Vikas Vlog. I am going to show you the new video. Today I am going to show you the new video. I am going to show you the new video. Today I am going to show you the new video. I am going to show you the new video. My name is Nobozit Depp. আপোনালোকক সকলোকে আজি ডেপ টার্কি এন্ড গেনিফল ফার্মিং লৈ স্বাগতম জনাইছো আজি আপোনালোকক টার্কি আৰু গেনিফলৰ ব্ৰিডৰ বিষয়ে কবলৈ লৈছো আমাৰ অসমত জিগাটা আপোনাৰ কমনলি পোৱা যায় প্ৰথমতে মই টার্কিৰ পৰা আৰম্ভ কৰিছো টার্কিৰ আপোনাৰ পাঁচটা ব্ৰিড আমাৰ ইয়াতে এতিয়া বৰ্তমান আছে মই গুটেখিনি নাম আপোনালোকক কৈ দিছো এটাটো হ'ল আপোনাৰ নাৰাংছেট টার্কি বুলি কয় হিটো আপোনাৰ অৰিজিনেলি হিটো আপোনাৰ ৰোধি আইলেণ্ডৰ পৰা হয় আৰু এটা হয় আপোনাৰ ব্ৰড ব্ৰিষ্টেড হোৱাইট টার্কি এটো এটা মডাৰ্ণ ডোমেষ্টিক ব্ৰিড হয় আৰু এটা হ'ল আপোনাৰ ষ্টেণ্ডাৰ্ড ব্ৰঞ্জ টার্কিটো আমাৰ অসমত খুব কমনলি পোৱা যায় আৰু এটা হৈছে আপোনাৰ মিডজেট হোৱাইট টার্কিটো আপোনাৰ 1960 চনত হিটো আপোনাৰ ডেভেলপ হৈছিল আৰু এটা হৈছে বারবান রেড টার্কি হেই বারবান রেড টার্কিটো আপোনাৰ মোষ্টলি মানে হিটো আপোনাৰ মাংখৰ কাৰণে পপুলৰ বুলি ক'ব পাৰি নবজিত আজি আমি জানিব বিচাৰিম যে অসমত বৰ্তমান কোনকেটা টার্কিৰ ব্ৰিড আছে এভেলেবল আছে বা অসমত কোনকেটা টার্কি অসমৰ ৱেডাৰৰ কাৰণে বেছি ভাল মানে এতিয়া মই আপোনাক জিকাটা কলু এই পাঁচটা টার্কি আপুনি অসমত হয়তো বিচাৰিলে পাই যাব পাঁচটা আপোনাৰ অসমত এতিয়া বৰ্তমান আছে বুলি কলে ভুল নহয় কিন্তু তাৰে মাজত আপোনাৰ মোষ্ট কমনলি যিটো টার্কি আমি পাও অসমত হিটো হৈছে আপোনাৰ স্ট্যান্ডার্ড ব্রঞ্জ টার্কিটো আৰু এটা হৈছে আপোনাৰ ব্রড ব্রিষ্টেড হোৱাইট টার্কি এইখিনি এই দুই জাত আমি দুই জাতৰ আমি তাৰমানে কমনলি দেখিবলৈ পাওঁ আমি কিছু কথা এটা গিনিফলৰ বিষয়ে জানিব বিচাৰিছো তোমাৰ পৰা গিনিফলৰ আপোনাৰ সাতটা স্পিসিস আছে টোটেল তাৰে মাজত আমাৰ অসমত জিগাটা পোৱা যায় এটা হ'ল আপোনাৰ হোৱাইট গিনিফল এটা হ'ল আপোনাৰ লেভেণ্ডাৰ আৰু এটা হ'ল আপোনাৰ পার্ল গ্ৰে এই তিনিটা ব্ৰিডে আমাৰ ইয়াতে এতিয়া কমনলি দেখিবলৈ পোৱা যায় নবজিত তোমাৰ তাত বৰ্তমান গিনিফল আৰু টার্কিৰ কোনকেইটা আচলতে ব্ৰিড এভেলেবল আছে তোমাৰ তাত মই আপোনাক তেতিয়া জিগাটা কলো টার্কি আৰু গিনিফলৰ ব্ৰিডৰ বিষয়ে তাৰে মোৰ তাত গোটেইকেইটা আছে বুলি ক'ব পাৰি খালি আপোনাৰ তাৰ মাজত বারবান ৰেড যিটো কৈছিলো মই আপোনাক বারবান ৰেড টার্কি সেই টার্কিটো মোৰ তাত এভেলেবল নাই বাকী গোটেইকেইটা টার্কি আৰু গিনিফলৰ ব্ৰিড মোৰ তাত এভেলেবল আছে তো নবজিতে আমাক বহুত ধুনীয়াকৈ টার্কি আৰু গিনিফলৰ ব্ৰিডৰ বিষয়ে বহুতখিনি কথা ক'লে আমি যিখিনি আচলতে নাজানো তাৰ লগতে আপোনালোকক যদি গিনিফল নহ'লে টার্কিৰ কণী হওক পোৱালিয়ে হওক বা মাংসৰ কাৰণে আপোনালোকক টার্কি বা গিনিফল যদি প্ৰয়োজন হৈ আছে স্ক্ৰীনত দিয়া নম্বৰটো কণ্টেক্ট কৰিব পাৰে আৰু নবজিতে আমাক 24x7 আৱাৰ্ছ এভেলেবল থাকে তাৰ কণ্টেক্ট নম্বৰটো আপোনালোকে যেতিয়া নহওক আপোনালোকে ফোন কৰিলে পাব হয়নে নহয় হয় হয় নিশ্চয় আপোনালোকৰ যদি কিবা দৰকাৰ হয় স্ক্ৰীনত দিয়া মোৰ নম্বৰটো কল কৰিব আপোনালোকে নিশ্চয় আপোনালোকক মই যিখিনি পাৰোঁ সেইখিনি আপোনালোকক মই সহায় কৰিম তো আজিলৈ ইমানে আৰু অহাকালি আৰু নতুন ভিডিঅ'ৰে আপোনালোকৰ আগত লগ পাম আৰু আজি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ যিকেইটা ছাবস্ক্ৰাইবাৰ আছে গোটেইকেইটাই আচলতে শ্বেয়াৰ বহুত কম কৰে গতিকে প্ৰতিটো ভিডিঅ' আপোনালোকে শ্বেয়াৰ কৰিব তেতিয়াহে আপোনাৰ যিখিনি আপোনালোকে শ্বেয়াৰ কৰে সেইখিনি আৰু বেলেগে হয়তো শিকিব পাৰিব তাৰ সেই ভিডিঅ'ৰ পৰা গতিকে আজিলৈ ইমানে বেছি কথা নকওঁ বাই বাই